হেল্ল' ষ্টুডেণ্টছ ৱেলকম টু আ চেনেল শিক্ষা দৰ্পণ আজি আমি ইংলিছৰ প্ৰ'জ যোন এ লেটৰ টু গড আ ইম্পৰ্টেণ্ট প্ৰ' যা মোক কৈ গ'লে টেন্থ ক্লাছৰ তাৰ গোটেই এম চিকু ৰ গোটেই চেট কৰি যোনাকি আজি মক টেষ্ট হ'ব ত' তোমাক ফাৰষ্ট মক টেষ্ট তাক দিয়া মই আছে তাৰ ৰিভাইজ কোৱশ্চিন আনচৰ কৰি দিবি ঠিক অঁ তাৰপৰা সব ডিছকন কৰি দিবি ক'ৰবাত কোন আনচৰ হ'ব আও জোটা পূর্বর ম্যাথর মক টেস্ট টু যে করাইি সেটার খালি আনসর কি ছাড় দিয়ে তার সল্যুশন করে নি তো সেইটার বিগা ভিডিও করি তার সবুক কোশ্চিন আনসর করাইবি ওকে সো এবার স্টার্ট করা প্রথম কোশ্চিন হল কম আউট হাউস ডিউরিং রেন অপশন এ টু কভরেজ ফিল্ড অপশন বি টু স্কোল टू फील द्लेजर ऑफ रेन टू हार्बेस्ट देन सेकेंड क्वेश्चन इज व्हाट डीड लिंको होप फॉर हेल्थ स्टोम ऑप्शन ए नॉट टू रेन ऑप्शन बी नॉट टू डिस्ट्रॉय ऑप्शन सी नॉट टू रुईन दार्बेस्ट option d pass quickly then next one what did the boys do when hailstorm had passed option a to walk in field option b to collect the frozen pearls option c to play option d nothing The next question He is very friendly in nature. Then who is he? Interesting, wise, happy, amiable. The next one. মাই ফাদৰ হা দ ফিলিং অফ চেটিছফেকচন হুইচ অফ দি ফলিং ৱাৰ্ড কান ৰিপ্লেছ এঠি অণ্ডৰলাইন ৱাৰ্ডটা অডৰলাইন পৰ্চনটা মিচিং হৈছিল এঠি অণ্ডৰলাইন পচনটা হ'ল চেটিছফেকচন ত ক' ৱাৰ্ডটা চেটিছফেকশন কোন ৰছ কৰি পাৰিব কণ্টেনমেণ্ট কৰেেন্স ড্ৰেপ না অল the next one why did the postmaster come up with an idea to answer the letter to have contentment to do charity not to seek lenko's faith none Then next one, when did Lenko become angry? Option A, when he counted the money. Option B, at a daybreak. Option C, in the night. Option D, none. Then next one, what was impossible for headmaster? Sorry, postmaster. टू वर्क टू कॉलेक्ट द रिक्वय मनी टू सर्वाइव ऑल देन नेक्स्ट वन नित इज ए क्लासिकल डांसर हर फेवरेट सब्जेक्ट इज लिटरेचर कम्बाइंड दीज सेन्टेंसेस तो को अप्सन टा नीता इज ए डांसर एंड स्टूडेंट नीता इज फेवरेट सब्जेक्ट इज डांसिंग नीता हुज फेवरेट सब्जेक्ट इज लिटरेचर इज ए ऑप्शन डी नन दे नेक्स्ट वन व्हिच ऑफ द फॉलोइंग इज नॉट ए प्रोफेशन ऑफ জিএল ফুয়েটস নোভেষ্ট পোয়েট জর্ণালিষ্ট ন ওকে স্টুডেন্টস বর্তমানে আমি কোয়েশ্চিন ওয়ান কু প যোঠিক সবু কোশ্চিন কেক্ট আনসরটা কু একপ্লে করি

তাক বহুত মানে তাৰ ফিল্ড যা দৰকাৰ তাৰ ঠাৰু তাক আও কিছু দৰকাৰ নত নৰ্থ ইষ্ট স্কাই ক্লাউডছ অফ মাউণ্টেন আচিকি মাউণ্টেনছ অফ ক্লাউড আছে কি বছা কৰো সময়ৰ সেই ঘৰ পাইছিল তাৰপিছত কিছু সময় পৰে বাহাৰক আছিলা কমপাই আছিল ন গোটেই ফাৰ্মৰ সেই বছয যাক কৰিশ্ৰমৰে সেই যি বৰ্ষা তাৰপৰা গোটেই খুছিৰ মুহূৰ্ত নিকি আছিল ହେଲା ସେ ବର୍ଷା ପଡ଼ିବାର କାରଣ ହେଲା ତା ଫସଲଟି ସଫଳ ହେବ ଆଉ ତାକୁ ତା'ର ଦରକାର ତା'ର ପରିଶ୍ରମ ମୁତାବକ ତାକୁ ଫଳ ମିଳିବ ତ ସେଇ ଖୁସିର ଆନନ୍ଦକୁ ଉପଭୋଗ କରିବା ପାଇଁ ସେ ମାନେ ବର୍ଷାଟା କେମିତି ଲାଗୁଛି ଦେହରେ ସେଟା ତା'ର ମାନେ ଆନନ୍ଦଟାକୁ ଅନୁଭବ କରିବା ପାଇଁ ସେ ଘର ବାହାରକୁ ବାହାରିଥିଲା ୱାଟ୍ ଡି ଲେଙ୍କୋ ହୋପ୍ ଫର୍ ହେଲ୍ ଷ୍ଟୋନ୍ এইটো হ'ব অপশন ডি ইজ ৰ আনচৰ টু পাছ কুইকলি কেতে জল্দি চে জলদি পঢ়ো কাংকি না বৰ্ষা সেই হেল্ ষ্ট'ন চাহ না কিন্তু যোন ক'ল্ড ৱিণ্ড আছিল ক' আমাৰ ব্ৰিক বিগ ড্ৰপ অটা আমাৰ কুপথৰ যোনাকে হেলষ্ট'নৰে পৰিণত হৈগল যি গোটেই ক্ৰপ পাই বহুত মানে ক' হানিকাৰক কাইনা সেই হেল্ডম গুড়াক বৰ্ষা হলে সব ফচল নষ্ট হৈ যাবাৰ আশংকা নষ্ট হৈ নশংকা সেই আশংকাৰে লেংক আশা কৰ হেল্ডষ্টম্পটিছে জল্দি বিতি যাওঁ জল্দিছে জল্দি পঢ়ো যে কমচে কম ক্ষতি হও ক্ষতিটো হ'ব কিন্তু কমচে কম ক্ষতি হ'ব অ'কে দেন নেক্সট ৱান ৱাট ডিড দি বয়জ ডু ৱেন হেলষ্টম হাৰড পাষ্ট

মানে পৰিশ্ৰম তবাং ফিলিং কণ সেনে জষ্ট সিচুচনটা ইঞ্জয় কৰোঁতে অ'কে দেন ফ'ৰ্থ ওৱান ইজ হি ইজ ভেৰি ফ্ৰেণ্ডলি ইন নেচৰ হু ইজি ত' যাৰ স্বভাৱ বহুত আনন্দময় মানে হসহচীয়া আমত সৈতে সেই মানে বন্ধুত্ব বন্ধুত্ব ভৰিয়া তাৰ নেচৰ থায় আমি বুল বুলি কোৱা যায় অপশন ডি ইজ মাই ৰট আনচৰ দেন মাই ফৰ হা দ ফিলিং অফ চেটফেকচন ত চেটেকচন তলে অণ্ডৰলাইন ক'তা ৰিপ্লেছ কৰিব কৰেচপণ্ডেন্সটো নুহ কৰেচপণ্ডেন্স হ'ল নেকটপ ৰং তাৰপৰা ড্ৰেভ বি নুহ কণ্টেণ্টমেণ্ট ইজ মাই ৰট আনচৰ ত অপশন এ দেন নেক্সট ৱান ৱাই ডিড দি পোষ্ট মাষ্টৰ কম অফ ৱি এন আইডিয়া টু আনচৰ দি লেটৰ পোষ্টমাষ্টৰ কাংকি মানে যেতবে পোস্টমাস্টর পাইলে প্রথমত সে বহুত হসিলে তারপরে সে লেটরটা কে পড়িলে সে কী গোটে জিনিস গোটে চিন্তাধারা মনে রসলে যে মুরটাকে আনসর দেবি আছে আনসর দেবি কেক আসলে টু হ্যাভ কন্টেনমেন্ট সন্তুষ্টির অনুভব টু ডু চারিটি দান ধর্ম করার নট টু সেক লঙ্কো ফেথ লোকর ভরসান ভাঙিপা নন তো অপশন সি ইজ মাই ৰট আনচৰ নট টু চেক লেকোজ ফেথ কাংকি নেটৰৰে সেই জানিব পাৰি যে লেকোৰ ভগৱান উপেৰে দৃঢ় বিশ্বাস অঁ যোনাকি আজিকালি দুনিয়া বহুত কম তো গোটেই এইভীয়া লোক যোনাকি ভগৱান নথকি মানে সেই মানে পূৰা ব্লাইণ্ডলি ভাবুচি পূৰা শত শতীকা যে জনে অ লেখিলে মতে সাহায্যে মানে তাৰ পাখুৰ সাহায্য চিঅৰ আচিব এই যে ভৰসা বিশ্বাস পোষ্টমাষ্টৰ ভাঙিব

সেভেন্টি পেশো তো সি ভাবি লা ভগবান ভুল করবে না তো সে কেবে মতে কম পঠাইবে না নিশ্চয় কিনা কিছু গোটে গলত কাম মধ্যে করেছি তো এই চিন্তাধারাটা তা মনকু রাগর ভাবটা সৃষ্টি করল ওয়াট ওয়াজ ইম্পসিবল ফর হেড মাষ্টর হডমাষ্টর কণ কষ্টকর হয়ে পড়েছিল টু ওয়ার্ক কাম করা টু কলেক্ট রিকোয়ার মনি আবশ্যকতা পয়সা গুড়ি সংগ্রহ করারু সরভাইভ বঞ্চয়পাগে অল তো অপশন বি ইজ মাই রাইট আনসর কাই হন্ড্রেড পেস দরকার পড়েছিল পোস্টমাষ্টর আোস্টম্যান আউ এম্পলইজ তাঁকর সালারি কিছু কিছু অংশ দিয়ে টু অ্যান টু দি চারিটি। দান ধর্মর মনোভাবের পয়সা কলেকশন কলে সে আবশ্যকতা পয়সা সংগ্রহ করে পার না হন্ড্রেড পেস ওকে দে্সট ওয়ান নীতা ইজ এ ক্লাসিকা ড্যান্সর হর ফেভরেট সবজেক্ট ইজ এ লিটরেচর তো এটি দেখুডেন্টস কম্বাইন তো এটি কমপ্লেক্স সেন্টেস হিং হব এটি কিনা মুঠি আন্ড লগাই পিনি আ্যান্ড লগাই পাবি কিছু অসুবিধা হবে কিনা মো যেহেতু সবজেক্ট কমন আছে আন্ডবি লগাইপারি কিন্তু যদি মু আবজেকটিভ ক্লজ কি রিলেটিভ ক্লজ মুি কিনা মো নীতা বিষয়ে নীতা গোটে ঝিওর না তো তা বিষয়ে যেহেতু কুচি তো মুশ্চ নাউন বিষয় কবি প্রেডিকেট সরি সবজেক্ট নাউন কু যে ক্লজটা মানে বুজায় মডিফাই কৰে আৰু সেই ক্লজটাক আমি ৰিলেটিভ ক্লজ কি আজেক্ট ক্লজ কওঁ তোমাৰ ক'ৰপ্ৰেকেৰে আবজেক্টিভ ক্লজ হ'ব দেখ নীটা ক্লাছিকা ডান্সৰ হ'বা আও তাৰ চবজেক্ট তাৰ মন পচন্দ সবজেক্ট লিট্ৰেচৰ হ'বাটা দুটা মানে অসম্বন্ধীয় তথ্য মানে গোটেই তথ্য আঠ্য সৈতে কিছু সম্বন্ধ নাই মানে লিটৰেচৰ তাৰ ফেবৰেট চবজেক্ট হ'বাটা নীতা গোটে ক্লাসিকাল ডানসর কথাটাকু কথা কুকু বুঝৌনি তেণুকি এটা গোটে নন ডিফাইনিং রেটিভ ক্লজ হব আর নিফাইনিং রেটিভ ক্লজ কু আইডেটিফাই করিবার সবুটি ইজি প্রোসেস হল সে ক্লজটি গোটে কমা কিংবা গোটে ড্যাশ মার্ক সহিত সেপারেট হয়ে থব ফ্রম দি মেন ক্লজ তো এটি কমা কি অপশন সি মতো আগে কিছু দেখ আবশ্যকতা না হুজ ফেভারেট লিটরেচর ইজ এ

and uh, uh, give your love and support like this uh, for the future time and uh, hence i conclude this lecture and see you in the next lecture till then stay happy and have a great study goodbye